হেল্ল' এভৰি ওৱান সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ এটি নতুন ভিডিঅ'ৰ মাজলৈ মই দেৱশানী দেৱী আৰু মই আপোনালোকলৈ আনি আছিলোঁ ৱৰ্ল্ড মেপিঙৰ ভিডিঅ' মানে মই অলৰেডি নৰ্থ এমেৰিকা আৰু চাউথ এমেৰিকা ধুনীয়াকৈ মেপ দুখন আঁকি দেখাই দিছিলোঁ আৰু তাৰ পৰা কেনেকৈ প্ৰশ্নবোৰ আহিব পাৰে আৰু কি কি ইম্পৰ্টেণ্ট হয় সেইখিনিও দেখাই দিছিলোঁ তাৰপাছত এতিয়া আছিলে আফ্ৰিকাখন কৰাম বুলি কৈ আছিলোঁ আৰু আফ্ৰিকা মেপখন কৰাবলৈ আচলতে অলপ সময় লাগে কাৰণ সেইখন বাকী কেইখনতকৈ ডাঙৰ হয় যিহেতু কাৰণ আমাৰ ছেকেণ্ড লাৰ্জেষ্ট হয় ন ৱৰ্ল্ডৰ ভিতৰত আৰু ফিফটি ফ'ৰখন কাণ্ট্ৰি আছে গতিকে ইমানখিনি কাণ্ট্ৰি পঢ়ি দেখাই তাৰ পৰা কাণ্ট্ৰি কেপিটেল কৰাই আকৌ বাকী মাউণ্টেইন লেক্স এইবিলাক ৰিভাৰ দেখাবলৈ অকণমান যিহেতু সময় লাগিব ভিডিঅ'টোত মই বহুত ভাবি আছিলোঁ কেনেকৈ আনিম কেনেকৈ আনিম বুলি তো ফাইনেলি কি কৰিছোঁ আপোনালোকৰ কাৰণে মই টেলিগ্ৰামত অলৰেডি ফটোখন দি দিছোঁ আৰু আপোনালোকে তাৰ পৰা কাণ্ট্ৰিখিনি লিখি ল'ব বা আপোনালোকে গুগলৰ পৰা মেপ এখনো লৈ ল'ব পাৰে তেনেকৈ আপোনালোকে কাণ্ট্ৰিখিনি লিখি ল'ব কাণ্ট্ৰিখিনি লিখাৰ পাছত মই যেতিয়া এইখিনি দেখাই যাম যে কি ইম্পৰ্টেণ্ট হয় আৰু ক'ৰ ক'ৰ পৰা কেনেকৈ মনত ৰাখিব লাগে ক'ত ক'ত প্লেছ কৰিব লাগে সেইখিনি আপোনালোকে ভিডিঅ'টো চাই পিনি কৰি ল'ব তেতিয়া আপোনালোকৰ আফ্ৰিকাৰ ওপৰত যিখিনি মানে ৱৰ্ল্ড যিকে আহিব পাৰে সেইখিনি আপোনালোকৰ আৰু ভুল হোৱাৰ চান্স নাথাকে আমাৰ এইবাৰ এ ডি আইত যদি আপোনালোকৰ মনত আছে আহিছিলে হা মেডিটেৰেনিয়ান চিৰ কথা আহিছিলে মানে কোনখন ইউৰোপৰ কোনখন কাণ্ট্ৰীৰ মেডিটেৰেনিয়ান চিয়ে টাছ কৰা নাই আপোনালোকে যেতিয়া আঁকি পিনি পঢ়িব কি কি টাছ কৰিছে তেতিয়া আপোনালোকে গম পাব যে কোনখন টাছ নাই কৰা ঠিক আছে তাৰপাছত ছুৱেছ কেনেলৰ কথা আহিছিলে ইজিপ্তৰ কথা আহিছিলে সেই গোটেইখিনিতে আফ্ৰিকাতে পঢ়িবলৈ পাব আৰু নীল নদী ইম্পৰটেণ্ট হয় আৰু আপোনাৰ হাই স্পীড কি হয় আফ্ৰিকাৰ সেইটো ইম্পৰ্টেণ্ট হয় লেট ভিক্টৰিয়া ইম্পৰটেণ্ট হয় চাহাৰা ডিজাৰ্ট ইম্পৰটেণ্ট হয় আৰু এই গোটেই বস্তুখিনি আছে আফ্ৰিকাত গতিকে আহক আজি ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'ব কাৰণ মই গোটেইখিনি বস্তু আপোনালোকক ক'ত কেনেকৈ মনত ৰাখিব কেনেকৈ প্লেচ কৰিব ধুনীয়াকৈ দেখাই দিম ভালকৈ চাব ভিডিঅ'টো আৰু মানে স্কিপ কৰি নাচাব স্কিপ কৰি চালে কি হয় আপোনালোকে এটা এটা বস্তু যেতিয়া এৰি থৈ যায় পিছত সেইখিনিৰ লগত ৰিলেটেড থাকে যিহেতু বহুতে আকৌ মানে খুচৰিব লগা হয় যে ক'ত থাকি আহিলে বস্তুটো আৰু আকৌ সেইখিনি কমেণ্টত সোধে গতিকে ভালকৈ ভিডিঅ'টো চাব অলপমান আপোনালোকৰ ধৈৰ্যটো লাগিব হা আপোনালোকৰ বিছ মিনিট বা পঁচিছ মিনিটৰ এটা ভিডিঅ' চাবলৈ যদি ধৈৰ্য নাথাকে আপোনালোকে মানে এইখিনি বস্তু নিজে কালেক্ট কৰিবলৈ যেতিয়া যাব নহয় আপোনালোকক কেইবা ঘণ্টাও লাগি যাব গতিকে এইখিনি ধৈৰ্যটো লাগিব নহয় আপোনালোকক আহক এতিয়া মানে মই যিমান পাৰোঁ ভিডিঅ'টো সৰুৱে কৰিম কিন্তু গোটেই বস্তুখিনি দেখাই দিবলৈ চেষ্টা কৰিম এইখন হৈছে আফ্ৰিকা কণ্টিনেণ্ট ঠিক আছে আফ্ৰিকাখনত মুঠতে ফিফটি ফ'ৰখন কাণ্ট্ৰি আছে ঠিক আছে আৰু আফ্ৰিকা কি হয় ছেকেণ্ড লাৰ্জেষ্ট কণ্টিনেণ্ট আফটাৰ এছিয়া আফটাৰ এছিয়া ঠিক আছে এইখন দুই নম্বৰত হয় এতিয়া আমি আফ্ৰিকাখন যেতিয়া পঢ়িম আফ্ৰিকাখনত আমাৰ যেতিয়া ইমানকেইখন কাণ্ট্ৰি আছে আমি জানিব লাগিব যে কোনখন কোনখিনিত আছে এই এনেকৈ দি এইখন আছে এইখন মৰক্ক' ঠিক আছে এইখনৰ পৰাই পঢ়িছোঁ কাৰণ মৰক্কোখন এটা ইম্পৰ্টেঞ্চো আছে ইয়াৰ আপোনালোকে হয়তো সৰুতে পঢ়িছিলে যে ইবন বটোতা ক'ৰ আছিলে ইবন বটোতা মৰক্কোৰ আছিলে ন মৰক্কোৰ পৰা আহিছিলে তো এনেকৈ যেতিয়া প্লেচবিলাক পঢ়িব তাত যদি কোনোবা হিষ্টৰিকেল কিবা ইম্পৰ্টেঞ্চ থাকে সেই বস্তুখিনিও প্লেচ কৰি যাব পাৰে ঠিক আছে মৰক্কো হৈ গ'ল মৰক্কোৰ পাছত এইখিনিত আছে আলজেৰিয়া এইখিনিত আছে টুনিছিয়া ঠিক আছে এইখিনিত আছে লিবিয়া এইখিনিত আছে ইজিপ্ত ইজিপ্ত আছে আৰু এইখিনিত এইখিনিত এনেকৈ দি এই কেইখনমান কেইখনমান মানে কাণ্ট্ৰি বহুত ইম্পৰ্টেণ্ট ঠিক আছে মই সেইকাৰণে অকল এইকেইখন এতিয়া লিখাই দিম বাকী এইখিনিত যিমানবিলাক আছে আপোনালোকে সেইবিলাক মেপখন চাই নিজে প্লেচ কৰি ল'ব ঠিক আছে এইখিনিত আছে ৱেষ্টাৰ্ণ চাহাৰা ৱেষ্টাৰ্ণ চাহাৰা তাৰপাছত আছে মৰিচেনিয়া ঠিক আছে তাৰপাছত আছে এইখিনিত মালি তাৰপাছত আছে ইয়াত নাইজাৰ নাইজাৰ আছে নাইজাৰৰ পাছত আছে ইয়াতে চাট চি এইচ এ ডি তাৰপাছত আছে এইখিনিত চুডান চুডান হৈ গ'ল তাৰপাছতে এইখিনিত আছে এৰিত্ৰিয়া এৰিত্ৰিয়া চুডানৰ তলতে আছে ছাউডান চুডান বা ছাউথ চুডান অ'কে এৰি দিয়াৰ পাছতে এইখিনিত আছে জিবটি দিয়ে আৰম্ভ জিবটি ঠিক আছে জিবটীৰ পাছতে এইখিনিত আছে ইথপিয়া ইথপিয়া আৰু এইটো হৈছে ছোমালিয়া ছোমালিয়া তাৰপাছত আছে এইখিনিত সুগাণ্ডা ঠিক আছে তাৰপাছত আছে কেনিয়া উগাণ্ডা কেনিয়া চোমালিয়াটো অকণমান ডাঙৰকৈ আছে এৰিয়াটো আছেগৈ চোমালিয়া তাৰপাছত আছে ইয়াত পাঞ্জানিয়া পাঞ্জানিয়া মই এইখিনিলৈকে লিখি লৈছোঁ বাকী এইখিনি যিখিনি আছে লেফ্টত আপোনালোকে এইখিনি নিজে চাই লিখি ল'ব এইখিনি ইম্পৰ্টেণ্ট কিয় লিখি ল'লোঁ এতিয়া আমাৰ যিখিনি মানে ফিজিকেলি ইম্পৰ্টেঞ্চখিনি আছে সেইখিনি মানে এই প'ৰ্চনটোত চবতকৈ বেছি আছে মই কিয় কৈছোঁ চাব হা মই এইটো মচি লৈছোঁ আফ্ৰিকাটো এইখিনিলৈকে আমাৰ এইটো কি হ'ল এইখিনিলৈকে আমাৰ এইটো আফ্ৰিকা হয়নে আৰু এনেকৈদি এইটো হৈছে এইটো ইউৰোপ আৰু এইখিনি মই মচি দিওঁ দেই তেতিয়া হ'ব নহ'লে এইখন হৈছে ইউৰোপ এইখন হৈছে আফ্ৰিকা এনেকৈ যে আছে এইখন এইখন কি জানেনে এইখন এখন এইখিনি পানী হয় আৰু এইখন হৈছে মেডিটেৰেনিয়ান চি মেডিটেৰেনিয়ান স্পেলিং কাৰেক্ট কৰি ল'ব দেই মেডিটেৰেনিয়ান চি মেডিটেৰেনিয়ান চি আছে তাৰপাছতে মেডিটেৰেনিয়ান চিখন আছেই এইখিনিতে এনেকৈ দি গৈছে আৰু এইখিনিত কানেক্ট হৈছে আকৌ এইখিনিৰ পৰা আকৌ এনেকৈ দি এখন চি আছে এনেকৈ দি এইখন এখন চি হয় আৰু এইখন এখন চি হয় ট'টেল তিনিখন চি মই দেখাইছোঁ এতিয়া অ'কে এতিয়া চাব এইখন ক'লোঁ মই মে মেডিটেৰেনিয়ান চি আৰু এইফালে কি আছিলে আপোনালোকৰ মনত আছেনে আফ্ৰিকাৰ লেফ্ট চাইডে কি আছিলে এখন সাগৰ আছিলে মানে মহাসাগৰ আছিলে আৰু সেইখন হৈছে আটলান্তিক অ'চেন অ'কে আটলান্তিক অ'শ্যন আছিলে এইফালে আৰু এইখন হৈছে মেডিটেৰেনিয়ান চি আৰু এইটো এটা ষ্ট্ৰেইট হয় এই ৱাটাৰ বডি দুটা যিটো ষ্ট্ৰেইটে কানেক্ট কৰিছে এই ষ্ট্ৰেইটটোৱে ইউৰোপ আৰু আফ্ৰিকাকো ছেপাৰেট কৰিছে মানে যেনেকৈ মেডিটেৰেনিয়ান চিয়ে ইউৰোপ আৰু আফ্ৰিকাক ছেপাৰেট কৰিছে তো এতিয়া ইউৰোপ আৰু আফ্ৰিকাক এই ষ্ট্ৰেইটটোৱেও মানে ছেপাৰেট কৰি থকাৰ নিচিনা হৈছে মানে কানেক্ট কৰি আছে আৰু মাজতে এইটো কি জানেনে বহুত ইম্পৰ্টেণ্ট হয় ষ্ট্ৰেইট অফ জিব্ৰাল্টৰ ষ্ট্ৰেইট অফ জিব্ৰাল্টৰ বহুত বেছি ইম্পৰ্টেণ্ট হয় আটলান্তিক অ'চিয়ান আৰু মেডিটেৰেনিয়ান চি কানেক্ট কৰিছে প্লাছ ইউৰোপ আৰু আফ্ৰিকাকো ছেপাৰেট কৰি দিছে ঠিক আছে এতিয়া আমাৰ পৰীক্ষাত আহিছিলে যোৱাবাৰ যে মেডিটেৰেনিয়ান চিয়ে কোনখন ইউৰোপীয়ান কাণ্ট্ৰিক টাছ কৰা নাই ঠিক আছে ত' এইখিনিতে এখন কাণ্ট্ৰি আছিলে এই কাণ্ট্ৰিখন টাছ কৰা নাছিলে বাকী ইউৰোপীয়ান কাণ্ট্ৰি এইখিনি যিমানখিনি আছিলে গোটেইখিনি টাচ কৰিছে এই লেফ্টত যিখন আছিলে সেই কাণ্ট্ৰিখন টাচ কৰা নাছিলে ঠিক আছে আৰু সেইখন আছিলে আপোনাৰ পৰ্টুগাল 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 পৰ্টুগালখন টাচ কৰা নাই তেনেকৈ আপোনালোকে পঢ়িব লাগিব আৰু তাৰপাছতে আহিলে এইখন যে দিছোঁ এইখন পানী আছে যে এইখন হৈছে ৰেড চি ৰেড চিখন কিয় ইম্পৰ্টেণ্ট ইয়াত আছে মেডিটেৰেনিয়ান চি ইয়াত আছে ৰেড চি আৰু এই মাজত এটা কেনেল আছে ঠিক আছে বহুত বেছি ইম্পৰ্টেণ্ট এই কেনেলটো হৈছে ছুৱেছ কেনেল এই দুখন সাগৰৰ মাজেদি এইটো এটা ৰাস্তা আছে এইটো ছুৱেছ কেনেল বুলি কয় ঠিক আছে আৰু এইটো ইজিপ্তত আছে এই পাৰ্টটো ইজিপ্তৰে হয় দেই এই গোটেই পাৰ্টটো ইজিপ্তৰে হয় এইকণ যে এৰি দিলে এৰি পিনে যে বনালে মানে এনেকৈ দি বনাব পাৰিলেহেঁতেনে ন মানে গোটেই আফ্ৰিকাখন ধৰি পিনি এনেকৈ বাহিৰ দি বনাব পাৰিলেহেঁতেন কেনেলটো কিন্তু মানে কিয় নবনালে ইয়াত অলৰেডি আমি বহু কিছুমান লেক্স পঢ়িছোঁ মানে ইয়াত অলৰেডি আগৰ পৰা এনেকৈ লেক্স আছিলে ত' ৱাটাৰ অলৰেডি আছে মানে অলপ অলপ হেৰি কৰি দিলে মানে কেনেলটো বনি বনি যায় ন সেইকাৰণে এই মাজেদি বনালে আৰু এইটো মেডিটেৰে এইপিনে চাব দেই কিমান ধুনীয়া এটা চি ৰোট হৈ আছে আটলান্তিক অ'চেনৰ পৰা এনেকৈ মেডিটেৰনিয়ান চি এদি সোমালে তাৰপাছত ছুৱেছ কেনেলেদি ৰেড চি হৈ এইপিনে গাল্ফ অফ এডেন এইপিনেদি গৈ একদম ইণ্ডিয়ান অ'চেন তাৰপিছতে ইণ্ডিয়ালৈ পূৰা আহিব পাৰে আৰু ইপিনে আহি পিনি এছিয়া পাই গ'লহি ঠিক আছে এইটো এটা ৰাস্তা হয় এইখন এপত যদি ইয়াতকৈ আৰু দেখাই দিওঁ আপোনালোকে কনফিউজেই হৈ যাব এইটো এই ৱাটাৰ বডিটো যে এইখিনি এইকণক কয় গাল্ফ অফ এডেন বুলি কয় আৰু যিটো এইখিনিত এটা ষ্ট্ৰেইট আছে এই ষ্ট্ৰেইটটোক কয় ষ্ট্ৰেইটটোক ক'ব এইখিনি লিখি দিছোঁ দেই সেই নোৱাৰিম লিখিব এই ষ্ট্ৰেইটটোক ক'ব এইখিনিত চক বাবেল মন্দীপ বাবেল মণ্ডীপ ষ্ট্ৰেইট কি কি কানেক্ট কৰিছে কুৱেশ্যন মই কৰাই দিম কিন্তু এতিয়া চাই ল'ব বাবেল মণ্ডীপে কানেক্ট কৰিছে ৰেড চি আৰু গাল্ফ অফ এডেন এটুকুৰা গাল্ফ অফ এডেন এটুকুৰা ৰেড চি এইখিনি এতিয়া কানেক্ট কৰিছে এইটো ষ্ট্ৰেইট এইখিনি ইম্পৰ্টেণ্ট আৰু এটা ইম্পৰ্টেণ্ট আছে ষ্ট্ৰেইট সেইটো হৈছে এইখিনিত আমাৰ এটা আইলেণ্ড আছে আৰু সেইটো হৈছে মাদা গাছকাৰ শুনিছে নাম নিশ্চয় পৰীক্ষাটো আহে এই আফ্ৰিকাৰ মেইনলেণ্ডৰ পৰা এই যিটো আইলেণ্ড আছে এইটো কানেক্ট কৰিছে এনেকৈ আৰু এই চেনেলটোৰ নাম হৈছে মোজাম্বিক চেনেল মোজাম্বিক বি আই কিউ ইউ ই মোজাম্বিক চেনেল ঠিক আছে ইয়াত মুঠতে সেইকেইটা ষ্ট্ৰেইট আৰু চিয়ে বহুত ইম্পৰ্টেণ্ট আকৌ এবাৰ মই মেপখন আঁকি দেখাই দিওঁ আপোনালোকে এবাৰ যেতিয়া মেপখন ভালকৈ বনাই ল'ব নহয় কাণ্ট্ৰি কেপিটেলৰ কাৰণে পাছত যেতিয়া এইবিলাক যদি কিবা বহাব থাকে আপোনালোকে এক্সট্ৰাকৈ এনেকৈ দি সৰুকৈ মেপবিলাক আঁকি ল'লেও হৈ যাব মানে এনেকৈ দি আঁকি ল'ব নিজৰ মতে ঠিক আছে হ'লেই হ'ল আৰু চেপটো আৰু মই যিকেইখন এতিয়া চি কৈ দিলোঁ সেইকেইখন মই ক'ত ক'ত আছিলে দেখাই দিম এইখিনি আছিলে আটলান্তিক অ'চেন ঠিক আছে এইখিনি এনেকৈ দি গৈছে এইটো হৈছে মেডিটেৰেনিয়ান চি তাৰপাছত এইখিনি কেনেলটোৰেদি হৈ আহিলে এইখিনিত আহিলে এইটো ৰেড চি তাৰপৰা এনেকৈ দি গৈ এইপিনে ওলাই গ'ল এইটো হৈছে ইণ্ডিয়ান অ'চেনত পৰিলেগৈ আৰু এইখনক কয় গাল্ফ অফ এডেন আটলান্তিক অ'চেন মেডিটাৰেনিয়ান চি ৰেড চি গাল্ফ অফ এডেন আৰু এইফালে আছেগৈ আমাৰ ইণ্ডিয়ান অ'চেন ছৰি আটলান্তিক নহয় ইণ্ডিয়ান অ'চেন এইকেইখনে মই দেখাইছিলোঁ এতিয়া আৰু ইয়াত কানেক্টিং ষ্ট্ৰেইটকেইটা আকৌ কৈ দিছোঁ এইটো এটা এইটো এটা এইটো এটা আৰু এই যিটো আইলেণ্ড আছে তাত এটা কানেক্ট কৰিছে এইকেইটা এই চাৰিটা ষ্ট্ৰেইটেই ইয়াত ইম্পৰ্টেণ্ট এইটো হৈছে ষ্ট্ৰেট অফ জিব্ৰাল্টৰ এইটো হৈছে চুৱেছ কেনেল এইটো হৈছে বাবেল মন্দীপ এইটো হৈছে মোজাম্বিক চেনেল এই চাৰিটা হৈ গ'ল সাগৰ ষ্ট্ৰেইট ক্লিয়াৰ ইয়াৰ পাছত ইম্পৰ্টেণ্ট হয় ডেজাৰ্ট কি আছে ইয়াত এইখিনিৰ পৰা এইখিনিলৈকে যিমানখিনি কাণ্ট্ৰি আছে আপোনালোকে নিজেই চাই ল'ব এই মালিৰ পৰা আদি কৰি ৱেষ্টাৰ্ণ চাহাৰা মালি ইজিপ্তলৈকে এটুকুৱা ছুডানলৈকে এই গোটেই পৰ্শনটোখন বহুত ডাঙৰ যিখন আমাৰ আটাইতকৈ ডাঙৰ যিখন ডেজাৰ্ট হয় চাহাৰা চাহাৰা ডিজাৰ্ট আছে হ'ল এইখন ইয়াৰ পাছত এখন ডিজাৰ্ট আছে সেইখন আছে এইখিনিত আৰু এইখন হৈছে কালাহাৰী ডিজাৰ্ট তাৰপাছত আছে এনেকৈ এইখিনিত এইখন হৈছে নাম্বি ডিজাৰ্ট নাম্বি ডিজাৰ্ট এই তিনিখন ক'লো ডিজাৰ্ট আপোনালোকে প্লেচ কৰি ল'ব দেই মেপখনত হৈ গ'ল ইয়াৰ পাছতে আৰু এটা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আহি থাকে যে কোনখন কণ্টিনেণ্টক কোনখন কণ্টিনেণ্টৰ মাজেদি আমাৰ ইকুৱেটৰ মানে ইকুৱেটৰ টপ টপিক অফ কেপ্ৰিকন আৰু টপিক অফ কেঞ্চাৰ পাৰ হৈ গৈছে সেইখন এইবাৰ পৰীক্ষাটো আহিছিলে এইবাৰ এদিন এৰি আহিছিলে আৰু সেইখন হৈছে আফ্ৰিকা আপোনালোকে চাগে বহুতে পাৰিছে বাৰু এইডাল হৈছে ইকুৱেটৰ এইডাল হৈছে টপিক অফ কেঞ্চাৰ আৰু এইখিনিয়েদি গৈছে টপিক অফ কেপ্ৰিকন লিখি ল'ব এইডাল হৈছে ট্ৰপিক অফ কেঞ্চাৰ যিডাল আমাৰ ইণ্ডিয়াৰ মাজেদিও গৈছে আমাৰ ইণ্ডিয়াৰ আঠখন ষ্টেটৰ মাজেদি পাৰ হৈ গৈছে যেতিয়া মই ইণ্ডিয়া মেপিং কৰাম মই ধুনীয়াকৈ মনত ৰখাই দিম সেই আঠখন কি কি হয় আৰু আঁকিও দেখাই দিম ঠিক আছে ট্ৰপিক অফ কেঞ্চাৰডাল আমাৰ ইণ্ডিয়াৰ মাজেদি গৈছে আৰু ইকুৱেটাৰডাল আমাৰ একদম মানে কি কয় এইটো আন্দামান নিকোবৰৰ তলেদি মানে জাষ্ট অলপ তলেদি পাৰ হৈ গৈছে মানে অলপৰ কাৰণে আমাক পাছ কৰা নাই এডাল হৈছে ইকুৱেটাৰ আৰু এইডাল হৈছে ট্ৰপিক অফ কেপ্ৰিকন এই তিনিওডাল ৰেখা আফ্ৰিকাখনৰ মাজেদি পাৰ হৈ গৈছে ঠিক আছে সেইটো বস্তু আপোনালোকে লিখি ল'ব আৰু এইখিনিত যে আমাৰ এডাল জিৰ' ডিগ্ৰী ইকুৱেটৰডাল কি হয় জিৰ' ডিগ্ৰী লেটিটিউড হয় ন লেটিটিউড আপোনালোকে যদি পঢ়া নাই এইখিনি মই যেতিয়া ইণ্ডিয়ান জিঅগ্ৰাফী পঢ়াম তেতিয়া এইখিনিও পঢ়াই দিম মানে জিঅ'গ্ৰাফী পঢ়াম ভালকৈ বাৰু জিৰ' ডিগ্ৰী লেটিটিউড হয় আৰু এইডাল এনেকৈদি আহিছে এডাল হৈছে জিৰ' ডিগ্ৰী লংগিটিউড লংগীটিউড হয় আৰু এইখিনিতে দুইডাল জইন হৈছে আৰু এটুকুৰাক কয় গাল্ফ অফ গিনিয়া ঠিক আছে আৰু এইটো আটলান্তিক কুৱেশ্যনত আছে দেই আটলান্তিক কুৱেশ্যনত এই গাল্ফ অফ গিনিয়াত দুইডাল ৰেখা জইন হৈছে ঠিক আছে এইখন মেপত মই ইমানখিনিলৈকে দেখাইছোঁ ইয়াৰ পাছত আছে এইখিনিতে ইজিপ্তৰ এটা পেনিন চোলা আছে আৰু এইখিনিত যিহেতু আমাৰ হেৰিটো পাৰ হৈ গৈছে ছুৱেছ কেনেলটো এই পেনিন চোলাটো বহুত ইম্পৰ্টেণ্ট এই পেনিন চোলাটোৰ নাম হৈছে চিনাই পেনিন চোলা আচ্ছা আপোনালোকে এইটো কথা জানে নাই যে পেনিন চোলা কাক কয় আমাৰতো ইণ্ডিয়ান পেনিন চোলা বুলি ক'লে আমি কোনটো বুজোঁ বাৰু আমাৰ ইণ্ডিয়াখন আপোনাৰ এনেকুৱা হয় ন এইখন আৰু বাদ দিয়ক বাৰু নৰ্থ ইষ্ট এই এই পৰ্চনটোক কয় ন এইটোক কয় যে ঠিক আছে পেনিনচোলা মানে কি বুজে এইফালেও পানী আছে এইফালেও পানী আছে এইফালেও পানী আছে তিনিটা ছাইডৰ পৰা যেতিয়া পানীয়ে বেৰি থাকে নহয় সেই প্লেচটোক পেনিনচোলা বুলি কয় অ'কে ত' পেনিনচোলা এইটোক কয় চিনাই চিনাই পেনিনচোলা কাৰণ এইফালেও ৱাটাৰ বডি আছে এইফালেও ৱাটাৰ বডি আছে আৰু তলফালেও ৱাটাৰ বডি আছে আৰু এইটো এইটোৱে নাম হৈছে চিনাই পেনিনচোলা এইটো কি কুৱেশ্যন আহে জানেনে যে চিনাই পেনিনচোলা ক'ত আছে কাৰণ বহুতে ভাবে এইখিনি চুৱেছ কেনেলটো আছে এইখিনিতে চাগে আমাৰ আফ্ৰিকাখন শেষ হৈছে আৰু এইপিনে ইউৰোপ যিহেতু আছে এছিয়া আছে গতিকে কনফিউজন আহি যায় চিনাই পেনিং চোলা আফ্ৰিকাৰ হয়নে ইউৰোপৰ হয়নে এছিয়াৰ হয় ঠিক আছে কিন্তু এইটো মনত ৰাখিব চিনাই পেনিচোলা যদিও ছুৱেছ কেনেলৰ ৰাইটত আছেগৈ এইটো কিন্তু আফ্ৰিকাৰ পাৰ্ট হয় অ'কে এইখিনিতে এটা আমাৰ লেক আছে লেকটোৰ নাম হৈছে লেক ভিক্টৰিয়া আৰু এইটোৱে আমাৰ অৰিজিন হয় কিহৰ অৰিজিন হয় এই যে আমাৰ গৈছে নীল নদী নীল নীল নদী আমাৰ মানে ৱৰ্ল্ডৰ লংগেষ্ট হয় ঠিক আছে এই নীল নদীখন লেক ভিক্টৰিয়াৰ পৰা যিখন ওলাইছে এইখন নীল নদী ওলাই গৈছে এই নীল নদীখন যেতিয়া লেক ভিক্টৰিয়াৰ পৰা ওলাইছে সেইখনৰ নাম কি জানেনে হোৱাইট নীল এইটো পৰীক্ষাত আহে লেক ভিক্টৰিয়াৰ পৰা কোনখন মানে নদী ওলাইছে হোৱাইট নীল ওলাইছেনে নে ব্লু নীল ওলাইছে ঠিক আছে এইটো হোৱাইট নীল হয় মনত ৰাখিব এইফালৰ পৰা হোৱাইট নীল ওলাই গৈছে আৰু সেই ব্লু নীল ৰিভাৰ সেইখন ক'ৰ পৰা ওলাইছে সেইখন ওলাইছে ইথিঅপিয়াৰ পৰা এনেকুৱাৰ পৰা ওলাইছে ঠিক আছে ওলাই গৈ পিনি চুডানত কানেক্ট কৰিছে এইখিনিত আছে চুডান এইখিনিত আছে এইখিনিত আছে চুডান এইখিনিত আছে ইজিপ্ত এইখিনিত আছে ইথিঅপিয়া অ'কে ইথোপিয়া আছে আৰু এই ব্লেক ভিক্টৰিয়া যে পৰি আছে এইখিনি কি কি আছে জানেনে উগাণ্ডা আছে মেইনলি উগাণ্ডা সেইকাৰণে মই এইখিনিলৈকে কৰাইছিলোঁ কাণ্ট্ৰিখিনি এইখিনিলৈকে লিখিছিলোঁ মেইনলি উগাণ্ডা আছে উগাণ্ডাৰ পাছতে ইয়াত চাউথ চুডান আছে চাউথ চুডান আছে তাৰপাছত ছুডান এনেকেদি ওলাই গৈছেগৈ ঠিক আছে উগাণ্ডা আছে এইফালে কেনিয়া আছে এইফালে চোমালিয়া আছেগৈ ঠিক আছে এই পৰচনটো এইখিনি তাৰমানে লেকটো আছে গতিকে নীল নদীখন এনেকৈ ওলাই গৈছে কি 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 কাণ্ট্ৰীৰ মাজেদি গৈছে আপোনালোকে সেইটো বহীত লিখি ল'ব আৰু আকোঁতে ভালকৈ আঁকিব সেইকাৰণে আৰু ব্লু নীলখন ক'ৰ পৰা ওলাইছে ইথিঅপিয়াৰ পৰা ওলাইছে আৰু চুডানত লগ হৈ পিনি এনেকৈ দি গৈছেগৈ ক'ত পৰিছেগৈ এতিয়া নীল নদীখন ক'ত পৰিছেগৈ অৰিজিনটো আমি গম পালোঁ লি লেক ভিক্টৰিয়াৰ পৰা গৈছে আৰু ক'ত পৰিছেগৈ এইটো হৈছে মেডিটেৰেনিয়ান চিট পৰিছেগৈ মেটেৰেনিয়ান এইটোও ইম্পৰ্টেণ্ট দেই নীল নদীখন ক'ত পৰিছেগৈ অ'কে নীল নদীৰ ওপৰত প্ৰশ্ন সেইকেইটাই হয় ৰিভাৰৰ ওপৰত আৰু দুটা প্ৰশ্ন পাব ঠিক আছে মইতো মোহাৰি দিওঁ এতিয়া আৰু দুটা প্ৰশ্ন পাব সেই দুটা হৈছে আফ্ৰিকাৰ কোনখন নদীয়ে ইকুৱেটৰডালক দুডাল মানে দুবাৰ কাট কৰিছে দুবাৰ মানে ক্ৰছ কৰিছে দেই এইখিনিত ইকুৱেটৰ পাৰ হৈ গৈছে আৰু এনেকৈ এখন নদী গৈছে যিখনে এনেকৈদি কাট কাটি এপনেদি পৰি ইয়াত মানে আটলান্তিক ওচনত পৰিছেহি এই নদীখনৰ নাম কি জানেনে এই নদীখনৰ নাম হৈছে কংগো ৰিভাৰ এইখিনিতে বাৰ কাটিছে এইখিনিতে বাৰ কাটিছে পৰীক্ষাত বহুত বাৰ আহি আছে এইটো প্ৰশ্ন আৰু এটা আছে ট্ৰপিক অফ কেপ্ৰিকনডালক এখন নদীয়ে দুবাৰ কাটিছে তো সেই নদীখন কি হয় এনেকৈদি কৰি এনেকৈদি আহিছে এইখিনি এইখিনিত এই নদীখনৰ নাম হৈছে লিমপপো ৰিভাৰ লিমপপো ৰিভাৰ ঠিক আছে নদীৰ ওপৰত এইকেইটা প্ৰশ্নই বহুত ইম্পৰ্টেণ্ট হয় ইয়াৰ ওচৰতে আৰু এটা প্ৰশ্ন মই কৰাই থৈ যাওঁ সেইটো হৈছে আমাৰ যিটো হায়েষ্ট মাউণ্টেইন পিক হয় আফ্ৰিকাৰ হায়েষ্ট মাউণ্টেইন পিকটো এনেকুৱাত পাব এনেকুৱাত ইয়াতকৈ অকণ তলত পাব দেই এনেকুৱাত পাব এইটো হৈছে মাউণ্ট কিলি মাঞ্জাৰো ফাইভ এইট নাইন ফাইভ উচ্চতাটো আৰু এইটো ক'ত আছে মাউণ্ট কিলিমান জাৰু এইটো আছে তানজানিয়া এইটো পৰীক্ষাত আহিছিলে তানজানিয়াত আছে অ'কে এইখিনিত যিহেতু আমাৰ চুৱেজ কেনেলটো পাৰ হৈ গৈছে ইয়াতে কৈছিলোঁ ন এইখিনিত যে আমাৰ নেচাৰেল লেক আছিলে কিছুমান এইখিনিত এইখিনিত আমাৰ চাৰিটা লেক বহুত ইম্পৰটেণ্ট কেলৈ ইম্পৰটেণ্ট হয় এইকেইটা ছুৱেজ কেনেলৰ লগত জড়িত হয় পৰীক্ষাত এবাৰ আহিছিলে যে মানে তলৰ কোনটো লেক ছুৱেজ কেনেলৰ লগত কানেক্টেড নহয় ঠিক আছে সেই অপশ্যনত কিন্তু লেক ভিক্টৰিয়াও দিছিলে আৰু বহুতেতো ভুলো কৰিছিলে তেতিয়া কাৰণ ভাবিছিলে কি ভিক্টৰিয়াটো বহুত ইম্পৰ্টেণ্ট লেক হয় আফ্ৰিকাৰ ভিক্টৰিয়াটো কিয় নহ'ব কিন্তু নহয় ভিক্টৰিয়া ইয়াৰ মাজত নপৰে এই চাৰিটা পজিশ্যনটো একজেক্টলি নহ'ব পাৰে মই লিখি দিছোঁ এই চাৰিটা লেক কি কি হয় প্ৰথমটো আছিলে আল মঞ্জিলা আল মঞ্জিলা এইটো ইজিপ্তত পৰে এইকেইটা এইটো ইজিপ্তৰ আটাইতকৈ ডাঙৰ লেক হয় ঠিক আছে এইটো লাৰ্জেষ্ট অফ ইজিপ্ট ঠিক আছে আল মঞ্জেলা অ'কে আৰু এই ছেকেণ্ডটো হৈছে গ্ৰেট বিটাৰ বি আই ডাবল টি ইয়াৰ গ্ৰেট বিটাৰ লেক ঠিক আছে এই থাৰ্ডটো হৈছে টিমচা টিমচা লেক আৰু এইটো হৈছে লিটুল বিটাৰ লিটুল বিটাৰ এল মঞ্জিলা গ্ৰেট বিটাৰ টিমচা আৰু লিটুল বিটাৰ এই চাৰিটা লেক চুইচ কেনেল কেনেলৰ লগত জড়িত হয় আৰু বাকী বেলেগ যদি অপশ্যনত দি দিয়ে যে ভিক্টৰিয়া তেতিয়া গম পাব যে এইটো নহয় অ'কে এইখিনি যদি আপোনালোকে মেপিঙত পঢ়ে তেতিয়াহে আপোনালোকে এলিমিনেট কৰিব পাৰিব ঠিক আছে যদি আপোনালোকে মেপিঙত নপঢ়ে তেতিয়াহ'লে কিন্তু এইখিনি মনত নাথাকিব এতিয়া চাব এই পৰ্চনটো এই পৰ্চনটোত বহুত বেছি লেক আছে আফ্ৰিকাত বহুত লেক আছে আৰু এই পৰ্চনটোত যে বহুত বেছিয়ে লেক আছে কিয় হয় মানে ডিউ টু টেকটনিক এক্টিভিটিজ আপোনালোকে যদি কণ্টিনেণ্টেল ডিফ্ট থিয়ৰি বা এনেকুৱা আপোনালোকে যিখিনি প্লেট টেকটনিক থিয়ৰী পঢ়িছে যদি পঢ়িছে মানে দেই জিঅগ্ৰাফিৰ তেতিয়াহ'লে বুজি পাব মানে এইটো কি হয় ডাইভাৰজেন্স কি হয় কনভাৰ্জেঞ্চ কি হয় ঠিক আছে এই বস্তুটো এটা ৰিফ্ট ভেলী হয় মানে ক্ৰিয়েট হৈছে এই প্লেট দুটা যে লাহে লাহে ফাট মেলিছে মানে এই পৰ্শনটো লাহে লাহে এনেকৈ দি ফাট মেলিছে ঠিক আছে আৰু ইয়াত বহুত বেছি লেক ক্ৰিয়েট হৈছে এই লেকবিলাক হয়তো এনেকৈ ইমানেই বেছি বাঢ়ি বাঢ়ি গৈ আছে লেকবিলাক হয়তো এদিন নদী হ'ব পাৰে দেন তাৰপাছত এইখন সাগৰো হ'ব পাৰে মহাসাগৰো হৈ যাব পাৰে আৰু এই প'চনটো যিহেতু লাহে লাহে এনেকৈ গৈ আছে এইটো আমাৰ ক'ত মানে লগ হ'বহি জানেনে আমাৰ ইণ্ডিয়াত লগ হ'বহি মানে এইফালে আমাৰ এছিয়া আছে আৰু আমাৰ ইণ্ডিয়াৰ পৰ্চনটোতে এইটো বস্তু লাগিবহি কিন্তু এতিয়া নহয় বহুত মিলিয়ন বছৰ পাছত গতিকে চিন্তা কৰিব নালাগে কিন্তু মানে এই বস্তুটো ইয়াত সৃষ্টি হৈছে মই সেইটোৱে বুজাই আছোঁ আৰু ইয়াত থকা লেকখিনি এইটো কাৰণে ইম্পৰ্টেণ্ট ইয়াতে এটা লেক আছে যিটো আমাৰ আটাইতকৈ লংগেষ্ট লেক হয় তান তানজ্জানায়িকা নে তান্জানিকা স্পেলিং মোৰ ভুল হ'ব পাৰে কিন্তু তান্জা নায়িকা নে তান্জানিকা এনেকুৱা পইণ্ট সেইটো বহুত লংগেষ্ট হয় তান্জানিকা দেই এইটো এইটো হয় বহুত দীঘল হয় এইটো একদম ইম্পৰ্টেণ্ট হয় মানে পৰীক্ষাত আহা গতিকে এইটো বস্তু মনত ৰাখিব ইয়াৰ উপৰিও যিকেইটা ইম্পৰ্টেণ্ট হয় সেইটোতো এটা এইখিনিত গম পালেই এইটো ভিক্টৰিয়া এইটো ভিক্টৰিয়া লেক এইপিনে তানজানিকা লেক এইটো তাৰমানত ৰাখিলেই হৈ যায় বহুত বেছি ইম্পৰ্টেণ্ট আৰু এটা লেক আছে এইখিনিতে এইটোও ইম্পৰ্টেণ্ট দেই এইটো হৈছে কিবু এই লেকটো কিয় ইম্পৰ্টেণ্ট হয় এই লেকটোত বহুত বেছি পৰিমাণে মিথেন ৰি মিথেন ৰিজাৰ্ভ আছে মিথেন আপোনালোকে পঢ়িছে নহয় চি এইচ ফ'ৰ মিথেন ৰিজাৰ্ভ আছে আৰু সেইটো কাৰণে কি হয় এই লেকটোত যে মানে মানে যিকোনো টাইমত মানে ফায়াৰ থাকে মানে জুইৰ জুই জ্বলি থাকে মানে এই লেকটোত সেইটো কাৰণে নিউজতো থাকে আৰু এই লেকটোৰ কথা আহিছেও মানে ঠিক আছে এতিয়া মই আকৌ এবাৰ কৈ দিছোঁ ভিক্টৰিয়া লেক লেক কিবু আৰু তাঞ্জানায়িকা এই তিনিটা এইখিনি মনত ৰাখিলে হৈ যাব কে ডি আৰ বা জে ডাব্লিউ এ পৰীক্ষাৰ কাৰণে ঠিক আছে ত' আফ্ৰিকাৰ আফ্ৰিকাৰ চবতকৈ ইম্পৰ্টেণ্ট পইণ্ট এইখিনিয়ে আছিলে ইয়াৰ পিছতো যদি কিবা আপোনালোকক ক'বলৈ থাকি গৈছে সেইখিনি বস্তু মই মানে কুৱেশ্যনৰ জৰিয়তে দিবলৈ চেষ্টা কৰিম আৰু আপোনালোকক প্ৰশ্নবিলাক অকণমান ডিটেইলছতো দিব পাৰে কেতিয়াবা হয়তো এনেকৈও দিব পাৰে যে কোন ইউৰোপীয়ান কাণ্ট্ৰি ইয়াত কোনখন আছে আৰু ইয়াত আফ্ৰিকান কাণ্ট্ৰি কোনখন আছে যি দুখন কাণ্ট্ৰি যিখনক মানে ষ্টেট অফ জিপ্ৰাৰ দৰে কানেক্ট কৰিছে তেতিয়া যদি কৈ দিয়ে তেতিয়া অকল ইউৰোপ বা আফ্ৰিকাৰ চালেতো নহ'ব ন এইখনত এইখন কি হয় এইখিনি স্পেইন আছে আৰু এইখন কি হয় এইখন মৰক্ক' হয় এনেকৈও পঢ়িব দেই অকণমান ডিটেইলছতো পঢ়িব যাতে আপোনালোকে কোনো প্ৰশ্ন এৰি থৈ আহিবলগীয়া নহয় ঠিক আছে আৰু মই যেতিয়া কৈ দিলোঁ মেডিটেৰেনিয়ান চিৰ কথা মেডিটেৰনিয়ান চিৰে কি কি কাণ্ট্ৰিক কানেক্ট কৰিছে ৰেড চিয়ে কি কি কাণ্ট্ৰিক কানেক্ট কৰিছে এইখিনি মই এটা এক্সট্ৰাকৈ ভিডিঅ' লৈ আহিম অকল এইখিনি প্ৰশ্ন বুজাবৰ কাৰণে মানে কেচপিয়ান চিয়ে যেতিয়া পঢ়াম কেচপিয়ান চিয়ে কি কি কাণ্ট্ৰি কানেক্ট কৰিছে বা মানে টাচ কৰিছে আৰু মেডিটৰেনিয়ানে কি কানেক্ট কৰিছে মানে টাচ কৰিছে ৰেড চিয়ে কি টাচ কৰিছে ব্লেক চিয়ে কি টাচ কৰিছে ধুনীয়াকৈ মানে এটা ভিডিঅ'ত দিম যাতে আপোনালোকৰ সেইখিনি বস্তু আকৌ এবাৰ ভুল নহয় গতিকে সেইটো মই এতিয়া এৰিছোঁ বাকী মই যিখিনি দেখাই দিলোঁ আপোনালোকৰ হয়তো মানে বহুত টান লগা নাই এতিয়া বস্তুখিনি পঢ়িবৰ কাৰণে যদি ইয়াৰ পাছতো ডাউট আছে তেতিয়া কি কৰিব মোক কমেণ্ট কৰি দিব আৰু টেলিগ্ৰামতো মেছেজ কৰি দিব যদি তেনেকুৱা কিবা থাকে মই তাতে ৰিপ্লাই কৰি দিম নহ'লে এটা শ্বৰ্ট ভিডিঅ'ত সেইখিনি মানে কনফিউজন দূৰ কৰি দিম আৰু যদি মোৰ অজানিতে কিবা ভুল হৈছে দেখুওৱাত বা মানে বুজাই দিয়াত যিসকল অভিজ্ঞ আছে বা যিসকলে ভালকৈ মোতকৈ পঢ়ি আছে তেওঁলোকে মোক প্লিজ শুধৰাই দিব কাৰণ ময়ো নতুনকৈ আজি এবছৰৰ পৰা পঢ়া আৰম্ভ কৰিছোঁ আৰু মই পঢ়ি থকাখিনিহে আপোনালোকক দি আছোঁ গতিকে মই কোনো প্ৰফেচনেল টিচাৰ নহয় বা মই কোনো এক্সপাৰ্টো নহয় মোৰো ভুল হ'ব পাৰে আপোনালোকে মোৰ ভুলখিনি শুধৰাই মোক কমেণ্টত লিখি দিব মই দ্বিতীয়বাৰ সেইখিনি মানে নিশ্চয় ভালকৈ বুজাই দিম যে মোৰ যদি ভুল হয় ঠিক আছে তো আজিলৈ ভিডিঅ'টো ইমানেই ভালকৈ পঢ়িব ইয়াৰ পাছত মই আনিম আকৌ মিটিঙৰ ভিডিঅ' কিন্তু তাৰ মাজতে মই মেটছৰ আৰু ৰিজনিঙৰ কাৰণে দুটা ভিডিঅ' আনিম যিসকলে মেথছত একদম মানে কম নম্বৰ পায় আৰু মেথছ ভাল নাপায় মেথছৰ কাৰণে ফেইল কৰি আছে তেওঁলোকৰ কাৰণে কিছুমান শ্বৰ্ট মানে ট্ৰিক হয় আৰু মানে কেনেকৈ পঢ়িব সেইখিনি আৰু কিছুমান ফৰ্মুলা মানে কি কি বহুত ইম্পৰ্টেণ্ট হয় মেটছৰ আৰু বিশেষকৈ এতিয়া জে ডাবল এ পৰীক্ষাটো যিহেতু আহি আছে জে ডাবল এৰ কাৰণে আপোনালোকে কেনেকুৱা ধৰণৰ মেটচকেইটা বেছিকৈ চাব লাগিব মই সেইখিনিও দেখাই দিম মই নেক্সট ভিডিঅ'টো পৰাপক্ষত মেটছৰ ওপৰত আনিম আৰু আপোনালোকে তেতিয়ালৈকে মেপিং এইখিনি কৰি লওক মানে আফ্ৰিকাখন শেষ কৰি লওক আৰু কেনেকৈ নোট বনাইছে পাৰিলে গ্ৰুপত শ্বেয়াৰ কৰিব যাতে এজনে আনজনক চাই কিবা শিকিব পাৰে ঠিক আছে আজিলৈ ভিডিঅ'টো ইমানেই বাই বাই